High school ikhanto porikhar prostoka kot fadi lokloi kiprotare etia todonto solise CIDৰ ji porikhar prostoka kot likhol paper likhwar pisote hahakar sarifale protikriya ar tar majote kiprotare soli ase etia CIDৰ todonto sebar dugora ki bikhoyak CIDৰ karyaloloi mati pothiwa hol tolop korar pisote hutha pusa solil ar sebar niyontrok noyonjoti sharma logote mukhya niyontrok jimli kakotiku hutha pusa korise CIDৰ ki hoisil kene koi gute process tu hoy kiman hurokhito bhabe e prostoka kot bur ona hoy gute প্রশ্ন তেলুকৰ পৰা হবিষ্টৰে জনাৰ চেষ্টা কৰে গুটে প্ৰক্ৰিয়া সম্পৰ্কে CIDৰ বিষয় আৰু তদন্তকাৰী বিষয় ইতিমধ্যে তদন্ত আগবঢ়াই লৈ গৈছে এপিনে প্ৰশ্ন কাকত ফাদিলত জড়িত থকাৰ সন্দেহত গুৱাহাটীত শিক্ষকসহ তিনিজনক আটক কৰিছে CIDৰ শিক্ষয়ত্ৰী জ্যোতিৰেখা বৰগোহাঁই শিক্ষক হেৰম্ব কুমাৰ দাস আৰু ইফালে সেই স্কুলখনৰ এগৰাকী বাহন চালক বিন্দেশ্বৰ টিমুঙক বৰ্তমান আটক কৰি জেৰা চলাই আছে CIDৰ কাহিনীপাড়ার জি মুকবধির হাই স্কুল হে হাই স্কুলৰ কৰতে জড়িত এই দুই গৰাকী শিক্ষক আৰু লগতে এই গাড়ী চালক গৰাকী বাহন চালক গৰাকী পুনৰ কম তিনি গৰাকী এতিয়া আটক কৰিছে CIDৰ সুধাপোছা কৰি আছে শিক্ষয়ত্ৰী জ্যোতিৰেখা বৰগোহাঁই শিক্ষক হেৰম্ব কুমাৰ দাস আৰু লগতে এখন বিদ্যালয়ৰ বাহন চালক বিন্দেশ্বৰ টিমুঙক আটক কৰি জেৰা চলাই গৈছে CIDৰ কিয়নো যিমান পেকেট আছিল প্ৰশ্ন কাকতৰ তাৰে এটা পেকেটৰ হিচাপ মিলা নাছিল এই ধৰণৰ কথা কিছু পোহৰলৈ আহিছে আৰু এই গোটেই সংক্ৰান্তত CIDৰ অভিযান অব্যাহত ৰাখিছে আৰু কত কত সুৰুঙা ৰৈ গৈছিল ক'ৰবাত ৰৈ গৈছিল নেকি সুৰুঙা যি সুৰুঙাই দিয়ে পেপাৰ লিক হৈছিল আৰু তাৰ পিছত পৰীক্ষা বাতিল হ'বলগীয়া হ'ল কাহিলিপাৰাৰ মুকপথিৰ হাইস্কুলৰ সৈতে জড়িত এই তিনিগৰাকী শিক্ষকসহ এই তিনিগৰাকীকে সোধা পোছা বৰ্তমান CIDৰ কৰিছে সেবাৰ পৰীক্ষা নিয়ন্ত্ৰক নৰঞ্জ্যোতি শৰ্মাৰ ভাষ্য আহিছে সেবাৰ পৰীক্ষা নিয়ন্ত্ৰকে কি কলে তদন্ত অব্যাহত আছে আমাৰ কাৰো ওপৰত সন্দেহ নাই কিন্তু তিনিজনক জেৰা চলোৱা হৈছে কাৰণ তেওঁলোকৰ পৰা প্ৰশ্নৰ টোপোলা নোহোৱা হৈছিল ৪২টা টোপোলাৰ ভিতৰত ৪১টা টোপোলা পাইছো মাত্ৰ এনেকুৱা এটা ঘটনা হৈ যোৱাটো ধেমালি কথা নহয় ইয়াক পৰীক্ষা নিয়ন্ত্ৰকগৰাকীৰ সেবাৰ পৰীক্ষা নিয়ন্ত্ৰকগৰাকীৰ ভাষ্য এনেকুৱা হ'ব নালাগে যি দুটা চিট আমি পাইছো সেয়া হাতে লিখা নিচিনা হৈছে আৰু এখন অসমীয়াত আৰু আনখন শ্বীট ইংৰাজীত লিখা আছে যি দুখন শ্বীট পাইছোঁ সেয়া প্ৰশ্ন কাকতৰ লগত নিমিলে বুলি দাবী কৰিছে পৰীক্ষা নিয়ন্ত্ৰকগৰাকীয়ে আৰু বহু শব্দ মিলা নাই কোনোবাই নকল কৰি লিখিব কোনোবাই পঢ়ি লিখিব এনেকুৱা হ'লে মেধাসকলৰ কেনেকৈ তেওঁলোকৰ মেধাসকলৰ কেনেকৈ চিনি পাম ভিতৰত চিল পেকেটৰ ভিতৰত পেকেজিং থাকে আমাৰ ইয়াত তেনেকুৱা নহয় এইবোৰ অসমৰ বাহিৰত গৈ আহে কিন্তু সেবাৰ ভুল হৈছে কাৰণ সেবাই পৰীক্ষাবোৰ পাতে এইখিনি আছিলে নৰঞ্জ্যোতি শৰ্মাৰ মন্তব্য মন্তব্যখিনি আপোনালোকক শুনাবলৈ লৈছো এতিয়া আমি এনকোৱাৰী দিছোঁ এনকোৱাৰী এতিয়া আমাৰ যিখিনি আমাৰ প্ৰচেছ আছে শিকি লৈছে তেওঁলোকে সেইটো এটা মানে তাত কি হৈছে তেওঁলোকৰ যিটো কুৱেশ্যন পেপাৰ গোটেই অসমত চেক কৰিব দিছেতো একেটা পেকেট থাকে গতিকে সেইটোত হৈছে কি এটা পেকেট কম পাইছে তাত গতিকে সেইটো কাৰণে কেনেকৈ কম পালে কি কথা সেই ৰেকৰ্ডবিলাকো লাগে আমাৰ ৰেকৰ্ড থাকে সেই ৰেকৰ্ডবিলাকো লাগে তাৰমানে তেওঁলোকৰ হেৰি মানে কথাটো এনেকৈ 42টা পেকেট আছিলে 42টা পেকেট আছিলে এই জেনেৰেল ছায়েন্সৰ আমি আমি পঠিওৱা তাত 42টাতে 41টা আহিছে আৰু আকৌ আৰু কম্পিউটাৰ ছায়েন্সৰ আকৌ পাব লাগে এটা এটা বেছি পাইছে গতিকে এই তেনেকুৱা সেই কথাবিলাক কনফিউজনবিলাক কি হ'ব হিচাপটো মিলা নাছিল মানে টোটেল মিলিছে টোটেল মিলিছে কিন্তু এটা ইফালে ইফালে যায় তাকে কি হৈছে কিনে তেওঁলোকক সুধিব আহিছে যিহেতু অলপ হ'লেও যিটো চিমিলাৰিটি আছে গতিকে কোনোবাই নকল কৰি লিখিব আৰু কোনোবাই জেনুইনলি পঢ়ি লিখিব সেইটোতো হ'ব নোৱাৰে আমাৰ মেধা শক্তিটো কেনেকৈ ধৰা পেলাব আমি কাৰণ যদি ওলাই গৈছে সেইটো এই আৰম্ভত নম্বৰ পাব গতিকে সেইকাৰণে সন্দেহ মানে একো ৰাখিব বিচৰা নাই সেইকাৰণে যাতে মেধা শক্তিটো যাতে আমি হেৰি কৰিব নোৱাৰোঁ সেইকাৰণে বাতিল কৰা হৈছে ভাষ্য ইতিমধ্যে আপুনি শুনিলে আৰু এই দুখন এই শ্বীট এই দুখন হাতে লিখা যি দুখন শ্বীট দেখা পাইছে এখন ইংৰাজীত লিখা আছে আনখন লিখা আছে অসমীয়াত আৰু এয়া গোটেই ঘটনাৰ কি ধৰণে সেৱাই চাইছে সেৱাৰ দৃষ্টিভংগীটো ইতিমধ্যে পৰীক্ষা নিয়ন্ত্ৰকগৰাকীয়ে জনালে আৰু এই মুহূৰ্তত আমি পোনে পোনে সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক ঋতিক কৌশিকৰ সৈতে ঋতিক অকণমান প্ৰথমে প্ৰক্ৰিয়াটো জানি কি ধৰণে এই গোটেই ছিষ্টেমটো হয় কেনেকৈ পৰীক্ষাৰ প্ৰশ্ন কাকত সুৰক্ষিতভাৱে ৰখা বুলি সেৱাই দাবী কৰে আৰু লগতে কি কি ধৰণৰ তথ্য CIDৰে লাভ কৰিছে যিহেতু তিনিগৰাকীক আটক কৰা হৈছে ঋতিক গীতাশ্ৰী প্ৰথম কথাটো হ'ল যে প্ৰথম যেতিয়া পৰীক্ষাৰ প্ৰশ্ন কাকত কটা হয় তাত
সেবার ফালৰ পৰা তেওঁলোকে কোনো ধৰণৰ তথ্য প্ৰকাশ নকৰে, বিভিন্ন ৰেণ্ডমলি তেওঁলোকে শিক্ষক তেওঁলোকে চিনাক্ত কৰে আৰু সেই শিক্ষকসকলে তেওঁলোকে প্ৰশ্ন কাকত কাটে আৰু এটা পৰীক্ষাৰ কাৰণে তেওঁলোকে দুখনকৈ প্ৰশ্ন কাকত কাটে আৰু তাৰ পিছতে তেওঁলোকে সেইটো বৰ্তমান সময়ত যদি আমি কওঁ বহিৰাজ্যৰ হায়দৰাবাদৰ কোনোবা তেওঁলোকে প্ৰিণ্টিং প্ৰেছত এই দায়িত্ব দিয়া হৈছে আৰু তেওঁলোকে তাত সেবাৰ ফালৰ পৰা বা অসমৰ ফালৰ পৰা শিক্ষা বিভাগৰ ফালৰ পৰা এজন বিষয়া তাত উপস্থিত থাকে, যেতিয়া সেইখিনি সময় ডি টি পি মৰা হয়, সেইখিনি প্ৰিণ্টিং কৰা হয় আৰু তাৰপিছত যেতিয়া সেইটো চিল কৰা হয় সেইখিনি বহিৰাজ্যতে হওক বা ইয়াতে হওক এজন বিষয়াই ইয়াত তাত উপস্থিত থাকে, যিসকল সেৱা হওক বা শিক্ষা বিভাগৰ বিষয়া হয় আৰু তাৰপিছত অসমলৈ সেইখিনি লৈ অহা হয় আৰু পৰীক্ষাৰ মাজে মাজে ইয়াত পৰীক্ষাৰ আগে আগে ইয়াত আপোনাৰ যিসকল বিষয়া আছে বা যিসকলৰ দায়িত্ব আছে ইয়াত বিভিন্ন সময়ত বিভিন্ন দায়িত্ব থাকে। এতিয়া ইয়াত যি পৰীক্ষা নিয়ন্ত্ৰক আছে, ডেপুটি পৰীক্ষা নিয়ন্ত্ৰক আছে, তেওঁলোকে এতিয়া বৰ্তমান সময়ত চি আই ডি কাৰ্যালয়তে উপস্থিত আছে। তেওঁলোকে এতিয়া তিনিগৰাকী দুগৰাকী শিক্ষক আৰু এগৰাকী ড্ৰাইভাৰ আৰু নতুনকৈ কিছু সময় পূৰ্বে এগৰাকী যি লোকক চি আই ডিৰ ফালৰ পৰা লৈ আহিছে কাহিলিপাৰৰ পৰা, দিছপুৰ আৰক্ষীৰ ফালৰ পৰা আহি চি আই ডিক চমজাই দিয়া হৈছে এই ক্ষেত্ৰত কেনেধৰণৰ গোটেই ব্যৱস্থাটো। কিন্তু ইয়াত যি তেওঁ মন্তব্য কৰিছিল তাত কোৱা হৈছিল যে 42টা পেকেট আছিল প্ৰশ্ন কাকতৰ, তাৰ 41টাহে তেওঁলোকে পাইছে, এটা তেওঁলোকে সেই সময়ছোৱাত তেওঁলোকে বিচাৰি পোৱা নাছিল। আৰু গোটেই বিষয়টো এতিয়া সেইটোতো হৈছে যে যি আমাৰ ডিফেন্স ডাম স্কুল আছে কাহিলিপাৰ, তাপাই সেই প্ৰশ্ন কাকত লিক হৈছিল নে নাই, আৰু এতিয়া আৰক্ষীয়ে সেইটো বিচাৰি আছে যে কেনেধৰণে গোটেই পৰীক্ষাটো হৈছিল বা গোটেই পৰীক্ষাটো কেনেধৰণে কৰা হৈছিল আৰু পৰীক্ষাৰ ক্ষেত্ৰত যেতিয়া প্ৰশ্ন কাকত কাক চমজাই দিয়া হয়, কেনেধৰণে সেই প্ৰশ্ন কাকতসমূহ লৈ যোৱা হয়, যেতিয়া বহিৰাজ্যৰ পৰা প্ৰিণ্ট কৰি অহাৰ পিছত প্ৰশ্ন কাকতসমূহ সেৱা কাৰ্যালয়ত আহে, ষ্ট্ৰং ৰুমত আহে, তাৰপিছত পৰীক্ষাৰ এদিনৰ আগত কেনেধৰণে লৈ যোৱা হয় আৰু কাক চমজাই দিয়া হয়, কেনেধৰণে চমজাই দিয়া হয় আৰু চমজাই দিয়াৰ পিছত কাৰ দায়িত্ব থাকে, কেনেধৰণৰ বৰ্তমান সময়ত দিছপুৰ আৰক্ষীৰ ফালৰ পৰা কাহিলিপাৰৰ পৰা এগৰাকী লোকক লৈ অহা হৈছে। তেওঁ পৰিচয় বৰ্তমান সময়লৈকে আমি জানিব পৰা হোৱা নাই, কিন্তু ইয়াৰ পূৰ্বে তিনিগৰাকী দুগৰাকী শিক্ষক, এগৰাকী চালক আছিল যিগৰাকী ভৱৰলাল যি ডিফেন্স নাম স্কুলৰ আছিল, তেওঁৰ প্ৰিন্সিপাল আৰু তেওঁৰ এগৰাকী গ্ৰেজুৱেট টিচাৰ আছিল আৰু তেওঁলোকৰ টিম উপাধিৰ চালক দুগৰাকী আছিল, তেওঁলোকক আছে। তাৰ সমান্তৰালভাৱে ইয়াতো বৰ্তমান সময়লৈকেও যিগৰাকী সেইবাৰ পৰীক্ষা নিয়ন্ত্ৰক আছে আৰু অতিৰিক্ত যি ডেপুটি পৰীক্ষা নিয়ন্ত্ৰক আছে, তেওঁ দুয়োগৰাকী বৰ্তমানো উপস্থিত আছে। তাৰ সমান্তৰালভাৱে এইগৰাকী আনিছে, তেওঁৰ নামটো আমি জানিব পাৰিছোঁ চিত্ৰ ৰয় বুলি, কিন্তু এতিয়ালৈকে সেইটো চিনাক্ত কৰিব পৰা নাই বা আমি সেইটো সবিশেষ বৰ্তমান সময় জানিব পৰা নাই যে সেইগৰাকী প্ৰকৃততে তেওঁ সেৱাৰ লগত জড়িত নে স্কুলখনৰ লগত জড়িত নে প্ৰশ্ন কাকত যি লিক কৰিছে তাৰ লগত জড়িত হৈ আছে। নিশ্চিত ৰূপত আমি বিদায় ল'ম এই মুহূৰ্তত, আপোনাৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ, কিন্তু পৰৱৰ্তী সময়ত আমি পুনৰ আপোনাৰ ওচৰলৈ যাম। ঋতিক, যিহেতু আপুনি জনাইছে যে আন এগৰাকী শেহতীয়া ব্যক্তি এগৰাকীক লৈ অনা হৈছে, এইখিনি কথা আমি নিশ্চয়কৈ জানিম আপোনাৰ পৰা কিছু সময় পিছত, কিন্তু খবৰ পুনৰ পৰা আমি দৰ্শকক দিম যে চি আই ডি কাৰ্যালয়ত এতিয়া কোন কোন আছে, চি আই ডিৰ কাৰ্যালয়ত থকা লোকসকলৰ ভিতৰত যাক সোধা পোছা কৰা হৈছে দুগৰাকী শিক্ষক, মুখ্যমন্ত্ৰীৰ স্কুলখনৰ দুগৰাকী শিক্ষক, এগৰাকী চালক বিন্দেশ্বৰ টিমুং, তেওঁলোকৰ হাতত যিমানটা পেকেট আছিল বা যিকেইটা টোপোলা আছিল সেই 42টাৰ ভিতৰত এটা টোপোলাৰ সন্ধান তেওঁলোকে পোৱা নাই বা হিচাপ মিলা নাই, যাৰ পৰিপ্ৰেক্ষিতত তেওঁলোক সোধা পোছাৰ আওতালৈ আহিছে। আৰু লগতে পৰীক্ষা নিয়ন্ত্ৰকগৰাকী, মুখ্য নিয়ন্ত্ৰকগৰাকী, এই দুয়োগৰাকীয়ে জিমলি কাকতি আৰু নয়নজ্যোতি শৰ্মা এই দুয়োগৰাকীয়ে বৰ্তমান চি আই ডিৰ কাৰ্যালয়ত আছে, তেওঁলোকক তলব কৰা হৈছিল, চি আই ডিয়ে সোধা পোছা কৰিছে কেনেকৈ হয় গোটেই প্ৰক্ৰিয়া কি হয় আৰু কেনেকৈ প্ৰশ্ন কাকত কটাৰ পৰা প্ৰশ্ন কাকত গৈ পৰীক্ষা টেবুল পাই গৈ বা পৰীক্ষাৰ টেবুলত এগৰাকী গৰাকী পৰীক্ষাৰ্থীক দিয়া হয়, গোটেই প্ৰক্ৰিয়াটো কিধৰণে
কিমান সুরক্ষা থকা হয় গোটেখিনি প্রক্রিয়া ইতিমধ্যে আমার সতীর্থ ঋতিকে জানাইছে। আর এই সন্দর্ভতে সোধা পোছা বর্তমান অব্যাহত আছে, কিন্তু ডাঙর প্রশ্ন যে কিয় বারম্বার সেবার সহিতে সেই একই ধরনের একটা বিতর্ক সাঙুর খাই পড়ে, কেতিয়াবা যদি প্রশ্ন কাকত ভাইরাল হয়ে পড়েছে পেপারে মোবাইলে মোবাইলে, কেতিয়াবা আকো পেপার লিক হওয়ার এই ধরনের ঘটনা, তা মুঠর ওপর করবা যে বিতর্কয় লগে নিদিব সেবাক।